ৰাতিপুৱাৰ পৰিৱেশ বহুত দিনৰ মূৰত আমি সোনকালে উঠিছোঁ আৰু এতিয়া পুৰা পোহৰ হৈ গ'ল। সেইকাৰণে ফুৰ্তিতে চিপ্ছ খাই প্লেনিং কৰি আছে ক'ৰবাত যোৱা। পূৰ্ণিয়া প্ৰথমবাৰ আহিছে দাৰ্জিলিং, দাৰ্জিলিং শিলিগুৰি, দাৰ্জিলিং নতুন, এইটো নতুন, মেক্সিমাম বস্তু নতুন হৈছে, মানে ঘৰটোও নতুন কিন্তু কমপ্লিট। মায়ে খাই আছে দা বছ, আই এম দা বছ। পুৰা মাছ চাছ লৈ আনিছে আজি, শিঙি মাছ ইয়াতে থৈ দিছে কেইটামান। আমাৰ আলমিৰাটো আহি পালে আৰু এয়া ফল্ড কৰি আনিছে। এইবিলাক এতিয়া কেনেকৈ লগায় মই অকণমান দেখুৱাই গৈ থাকিম, আপোনালোকেও দেখা পাব। আৰু এই টেবুলখন লৈছে, দূৰৰ পৰা দেখাই দিছোঁ, আৰু চেয়াৰখনো লৈছে। তো এইবিলাক পূৰা ৰেডি কৰি লৈছে। আলমাৰিটো কেনেকৈ লগায় পূৰা দেখুৱাম আজি। কাপোৰবিলাক থ'ব পৰা নাই, দেখুৱাই দিছোঁ লেতেৰা পেতেৰা হ'লেও, ঘৰ শ্বিফ্ট কৰা। এইটোত আলমিৰাটো আনিছিলে খুলি পিনে থ'ব লাগিব, বহু ট্ৰান্সফাৰ হ'লে লাগিব, একেলগে বান্ধিম, বান্ধি পিনে থৈ দিম। এই পেকেটবিলাক থ'ব লাগিব, পেলাই দিব নোৱাৰিম, দূৰত ট্ৰান্সফাৰ হ'লেতো দূৰতে হ'ব। আৰু এইটো লৈছোঁ, এইটো দেখুৱাব পাহৰিছোঁ। হ'ব মাৰি দিয়া এতিয়া দৰ্জাটো। এইখন লৈছোঁ ড্ৰেছিং, আৰু তো কিটচেনটো অকণমান ওপৰে ওপৰে, পিছত দেখুৱাই দিম, ৰাস্তা নাই। এইটো বেলকনিটো, আহা পূৰা ফিটিং কৰি আছে।
হৈ গ'ল ফিটিং কৰা আৰু এতিয়া মোৰ বহুত কাম আছে এইটো মুচিব লাগিব আৰু মহাশয়ক অকণমান ভিডিঅ' কৰিব দিছোঁ তো এয়া মই পুৰা চাফা কৰি আছোঁ তো আজি আৰু ভিডিঅ' নকৰোঁ বহুত টায়াৰ্ড কালি ৰাতিপুৱা সোনকালে উঠিব লাগিব তো ভিডিঅ'টো কমপ্লিট কৰিম আপোনালোকে শেষলৈ চাই থাকিব হেল্ল' গাইজ গুড মৰ্ণিং আৰু এতিয়া আমি গৈ আছোঁ কাটিহাৰ তো 4টা বাজিছে এতিয়া পুৰা পোহৰ হোৱাই নাই দুই এখন এনেই আৰু গাড়ী চলি আছে মা আহি আছে আজি বিহু বুলি এইবাৰ ঘৰ যোৱা নহ'ল আমাৰ সেইকাৰণে মাক আনিব গৈ আছোঁ এতিয়া আজি আমাৰ ঘৰটো ফুল ফুল লাগিব একদম ন তো আমাৰ মহাশয়ে গাড়ী চলাই আছে আন্ধাৰ দেখা নাপাব ভিতৰৰ লাইটটো দিয়া নাই আৰু তো এতিয়া আমি গৈ আছোঁ চাই থাকিব একদম ভিডিঅ'টো শেষলৈকে এয়া ৰাতিৰ দৃশ্য চব মানুহ শুয়ে আছে তো আজি বহুত দিন পিছত আমি সোনকালে উঠিছোঁ কিবা গাটো অলপ অলপ কিবা কিবাও লাগিছে তথাপি ভালো লাগিছে ঠাণ্ডা ঠাণ্ডা গৈ আছে এতিয়া হৈ গ'ল 5:10 হৈছে পুৰা মানুহবিলাক উঠিছে আৰু দোকান চোকানো খুলিব এতিয়া লাহেকৈ আৰু আমিও কাটিহাৰ পাম আৰু 10 মিনিট এয়া পোহৰ হৈছে মানে আমাকো দেখা পোৱা গৈছে চলাই আছে পুৰা কিন্তু গাড়ীৰ গোন্ধটো সহ্য নহয় কাৰণে অকণমান পেটটো বেয়া লাগিছে আজি আৰু বহুদিন পিছত উঠিছোঁ যে সেইকাৰণে প্ৰথমবাৰ মা আহি আছে পূৰ্ণিয়াত আৰু ভাল লাগি আছে মা আহিছে মানে আমাৰ ঘূৰা ফুৰা হৈ থাকিব এতিয়া ওচৰে পাজৰে বেলেগটো ইমান চাব লগা নাই তথাপিও আৰু মোৰ ব্লগ হৈ থাকিব চাই থাকিব ব্লগিং কৰি থাকিম গাড়ীখন বাৰু আমাৰ নহয় একেলগে কাম কৰা অফিচ ষ্টাফৰে এদিনৰ কাৰণে লৈ লৈছোঁ আমি আজি দি দিব অফিচত এখন বেলেনো বেলেনো বেয়া লাগা নাই বেলেনত উঠি ভালেই লাগিছে ওখ গাড়ী যেন লাগে নাই মই অলপ ওখ ভাল পাওঁ আৰু গেছটো বহুত টাইম আছে গাড়ীখনত গম নাপাওঁ বহুদিন পিছত গাড়ীত উঠাই গেছটো পাই আছোঁ নে কি জানো বহুত গেছটো পাই থাকোঁ পেটটো বেয়া লাগিছে আৰু তো এইখিনি পালে মই গম পাই যাওঁ আৰু কাটিহাৰ পাইছোঁ এই বস্তুটো আপোনালোকে দেখা নাপাব মই গম পাই আছোঁ এনেকুৱা এনেকুৱা হোৱাইট হোৱাইটবিলাক এইবিলাক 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 দেখা দেখা পালে মই গম পাই যাওঁ কাটিহাৰ পাইছোঁ পালোঁৱেই আৰু আমি ষ্টেচন আমি কাটিহাৰ জংচন ধুনীয়া কিন্তু ধুনীয়া জংচন তো ফাইনেলি আমি পাই গ'লোঁ কাটিহাৰ মা এতিয়া 6টা বজাতহে পাব বোলে তো এতিয়া আমি ৰখিব লাগিব ন পাই গ'লোঁ ৰাতিপুৱাৰ পৰিৱেশ বহুত দিনৰ মূৰত আমি সোনকালে উঠিছোঁ আৰু এতিয়া পুৰা পোহৰ হৈ গ'ল 5:20 হ'ল মায়ে 6টা বজাত পাব গৈ আছোঁ এতিয়া জংচনটো দেখাই দিওঁ এইটো কাটিহাৰ জংচন ধুনীয়াকৈ দেখাই দিছোঁ এইবিলাক বাবু গুড মৰ্ণিং কৈ দিয়া কোৱা চাউণ্ডটো ক'ত দাঁতত সোমাই আছে সেইকাৰণে চাউণ্ড নাই খুচখুচাই আছে তো কাটিহাৰ জংচনটো ইমান বেছি চাফা নহয় এইবিলাক পুৰা আৰু শুই আছে প্লেটফৰ্মত পুৰা আৰু এই আৰু আমি ৰখি আছোঁ
আমি রখি আছো আর কি করিম, লেজ খাই আছে কোনোবাই লেজে খাও, ট্রেন খন লেট হয়েছে, বতর বহুত বেয়া, বতর পুরা বেয়া, বরষুণ আহু আহু কেতিয়াবার পরাই হয়েছিল কিন্তু দিয়া নাই, কালি রাতির পরাই আয়োজন করে আছিল কিন্তু দিয়া নাই এতিয়ালৈকে। মা আহি আছে, কেনেকুৱা লাগি আছে কোৱা, ভাল লাগি আছে, সেইকাৰণে ফুটিতে চিপ্ছ খাই আছে কিন্তু শেষে হ'ব, এতিয়া ময়ো খাওঁ। মায়ে পাই গ'ল, আমি এতিয়া ৰুমত কথা পাতিম ন, এতিয়া মোক এইয়া মায়ে পাই গ'ল কাটিহাৰ, পিছপিনে বহে বোলে, মই জাগা চাব আগপিনে বহিব দিছিলোঁ, শুই শুই যাব বোলে অকণমান, এতিয়া গৈ থাকোঁ আমি। মা আহিছে, মাৰ লগত পুৰা খোজকাঢ়ি আছোঁ, বহুত দূৰ খোজকাঢ়িছোঁ এয়া, আৰু ডাব খোৱালে, ডাব খালোঁ, এইটো পুৰা মেইন ৰোডত খোজকাঢ়ি আছোঁ, ভাল লাগিছে। এতিয়া বোলে মলত সোমাব, এনেই আৰু অলপ ফুৰাওঁ, বেলেগতো জাগা নাই চাব লগা, মলতে সোমাই যাওঁ আৰু, বহুত দূৰ গৈছোঁ, ভাগৰো লাগিছে, গৰমো লাগিছে। কেনে লাগিছে মা? পূর্ণিয়া এতিয়া গৈ থাকো। আমি মা মই খোজকাঢ়ি আহিছোঁ, আহি পুরা এতিয়া কথা পাতি আছে, আৰু মই এতিয়া খানা বনাম, মায়ে মাছ আনিছে, মাছ আৰু হেৰি বনাম, মাছ আৰু ভাত খাম এতিয়া, দিনত মাংস মাছ ভাত সব খালোঁ, এতিয়া পুরা আমার এতিয়া নাস্তা করব আছে, নাস্তা করে লাহেকে বনাম আর খাই মেলি হয়ে যাম, পুরা শুই আছে ইয়া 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 তো কিবা প্ল্যানিং করে আছে কবাত যা? পূর্ণিয়া প্রথমবার আহিছে দার্জিলিং, দার্জিলিং শিলিগুড়ি দার্জিলিং এনেকে যাব সাগে, যাম সাগে, তো তো তেতিয়া আৰু মই ব্লগিং কৰিব পাৰিম ধুনীয়া ধুনীয়া, তো আপোনালোকে চাই থাকিব ভিডিঅ'বিলাক। কেনেকুৱা লাগিছে মা দূৰৰ পৰা কৈ দিয়ক, পূৰ্ণিয়া আহি ভাল লাগিছে, আজি খোজকাঢ়াই আনিছোঁ পুৰা, গাড়ী মটৰৰ উৎপাত বোলে, এইয়া দেখাই দিছোঁ বেক কেমেৰা কৰি, দুটা দুপিনে, এটা অফিচৰ কাম আৰু ইফালে কিবা ক'ৰবাত যোৱা প্লেনিং কৰি আছে, ফেনৰ চাউণ্ডটো আহিব পাৰে উপায় নাই। তো এতিয়া আমি এটাই খাব গাখীৰ চাহ, আৰু মই বনাম এতিয়া, মা আৰু মই খাম লাল চাহ, মিঠাই আনিছোঁ এয়া মিঠাই, তো আমাৰ ৰুমটো দেখুৱাই হোৱা নাই ভালকৈ, তো এই চাঞ্চত অলপ দেখায়ো দিওঁ গেছ, এইটো বেডৰুম, এইটো আমাৰ বেডৰুম, তাৰপিছত এইখন নতুন লৈছোঁ, টেবুলখন নতুন এইখন, আৰু চেয়াৰখন নতুন, তাৰপিছত আলনাখন আছে, আৰু এই আলমাৰিটো নতুন, এইটোতো লগাই থকা দেখাই দিছোঁ, এইটো সৰু চাই আছে এটা, তাৰপিছত এইটো ৰুমত আজি মা আহি এইটো ৰুমতে আছে, ভাল পাইছে নেকি, অঁ পুৰা ইয়াতে আছে, আৰু ইয়াতে আমি চিম্পলকে খাবৰ কাৰণে টেবুল এখন ৰাখিছোঁ, অ ফুটাই দি সোমাই দিয়া একেলগে, তাৰপিছত এতিয়া আমি এইটো কৰ্ণাৰত ৰাখিছোঁ, আমাৰ লক্ষ্মী গণপতি বাপ্পা, আৰু এয়া আজি মাৰ পুৰা ড্ৰেছ, এইখিনি ইয়াত ৰাখি থৈ দিছে, আৰু এইখনো নতুনকৈ লৈ লৈছোঁ, এইখন
আৰু ইয়াতে এখন কৰ্ণাৰত আইনা আছে মুখ ধোৱাকে ইখন মেইন দৰজা আৰু ইয়াতে বাথৰুমটো আছে বাথৰুমটো অকণমান দেখাই দিওঁ এইটো বাথৰুম ইয়াতে ৱাশ্বিং মেচিনটো ৰাখিছোঁ আৰু এইটো আছে তো বহুত ডাঙৰ হয় বাথৰুমটো আৰু ইয়াতে এইখিনিতে ইনভাৰ্টাৰটো ৰাখিছোঁ চেণ্ডেল থোৱাৰ এখন ৰাখিছোঁ আৰু এইটো কিটচেন তো এইটো কিটচেন এইটোও নতুনকৈ আনিছোঁ আগত আছিল আগত দুজন আছিল কাৰণে তাৰ বস্তুবিলাক আছিল তো ডাবল ডাবল ইউজ কৰিব নোৱাৰি আৰু এইটোও নতুন লৈছোঁ ফ্ৰিজটো তো এইটো আমাৰ কিটচেন তো এতিয়া মই বনাম গেছটোও নতুন এইটোও নতুন মেক্সিমাম বস্তু নতুন হৈছে মানে ঘৰটোও নতুন কিন্তু কমপ্লিট নতুন ঘৰটোও নতুন বস্তুও নতুন এতিয়া ৰাখিছোঁ চাহ বনাওঁ এতিয়া চিম্পল দেখাইছোঁ তো এতিয়া মই চাহ বনাব যাওঁ চাই থাকিব এতিয়া আমাৰ মিঠাই মায়ে খাই আছে দ্য বছ আই এম দ্য বছ পুৰা খাই এয়া আমাৰ ৰাতিৰ খানা ৰেডি কৰিব লৈছোঁ মায়ে পুৰা মাছ চাছ লৈ আনিছে আজি শিঙি মাছ ইয়াতে থৈ দিছে কেইটামান জীয়াই পিনে থৈ দিছে আৰু এইটো কমন কাৰ্প মাছ তো এইকেইটা নিমখ দি মাৰি মাৰিলে কালি মাছে মাছ মাছ আৰু ভাত বেলেগ নহয় আৰু কাচকলটো কি কৰিব ভাজা কাচকলৰ জোল আৰু ৰাতিৰ খানা আমাৰ মায়ে শিঙি মাছ বাচিব এটা মাছা দেখাই দিওঁ পুৰা পিছল না সেইখিনি মই চাফা কৰি থ'ম এইখিনি এইখিনিতো আজি বনোৱা নাযায় এটা হৈ গ'ল ক'ত এইটো হৈ গ'ল বাচ্চা